হয় বৰ্তমান মই উপস্থিত আছোঁ বিলাচীপাৰাত বিলাচীপাৰা মহকুমাখন দীৰ্ঘদিনৰ পৰাই জিলা ঘৰষণাৰ বাবে দাবী উত্থাপিত হৈ আহিছিল পূব বিলাচীপাৰাৰ বিধায়ক চামছুল হুদাই বিধানসভাৰ অধিৱেশনত বিলাচীপাৰা মহকুমাখন জিলালৈ উন্নতিকৰণ কৰাৰ বাবে দাবী উত্থাপন কৰিছে আৰু মোৰ লগত আছে বিলাচীপাৰা ডিষ্ট্ৰিক্ট ডিমাণ্ড কমিটিৰ বিষয়ববীসকল তেখেতৰ ওচৰত আহিছোঁ জানিবলৈ চেষ্টা কৰিম আপোনালোকৰ আজিৰ প্ৰতিক্ৰিয়াটো কি হ'ব যিহেতু দীৰ্ঘদিনৰ পৰাই আপোনালোকে বিলাচীপাৰা মহকুমাখন জিলা ঘৰষণাৰ বাবে দাবী উত্থাপন কৰি আহিছিল আমি খুব ভাল পাইছোঁ যে দীর্ঘদিন পিছত আমার মাননীয় বিধায়ক শামসুল হুদায় মানে জিলা দাবি সমিতির কথাবিলাক মানে বিধানসভাত উত্থাপন করেছে এই এটা ন্যায্য দাবি আমার দীর্ঘদিনেরপরা মানে দুই হাজার তেরো আমি এই আন্দোলন করে আছো বিভিন্ন পর্যায়ত কিন্তু আজিলেক সরকারে কোনো কান হার দিয়া নাই ই এটা সময় আছিল আমার মেমোরেডামব গাইফ হয়ে যায় পিছত তারপর এই বহু কৌশল করার পিছত এটু পোৱা হল সরকারিভাবে রিচিপ্ট দিলে তার তারপরে পরবর্তীকালে খালি আমাকে আশ্বাসে দিয়ে হব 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 হয় নহয় আর হ্যাঁ এটা সরকারের যাক ক্রাইটেরিয়া এই ক্রাইটের ভিতর আমার আটাইখান আছে জেলা ঘোষণা যিখিনি পর্যাপ্ত ব্যবস্থা লাগে লাগে সব আছে যে ব্লক লাগে চারিটা আমার চারিটা ব্লক আছে সার্কেল লাগে চারিটা আমার তিনটা আছে থানা লাগে দুইটা আমার তিনটা আছে টাউন কমিটি লাগে দুটা আমার তিনটা আছে এনেকে কৰি কৰি আমার যিকিটা মানে প্রয়োজনীয় আর্হতা জনসং জনসংখ্যা জনসংখ্যার ফলপরাও আমার মানে প্রায় বারো লাখ জনসংখ্যা সরকারি হয়েছে দশ লাখ আমার প্রায় বারো লাখ জনসংখ্যা আছে এইবিল তথ্যপাতি সব সরকারক জমা দিয়ে আছে কিন্তু কই কম অর্হতা থাকা হা দক্ষিণশালমারা মার্কি মানকাচর জেলা মাজুলি জেলা বজালি জেলা এইবিলাক জিলালো রূপান্তরিত হল কিন্তু আমার এতে এটিালো নহল যে নহক আমি ভাল পাইছো আমি ধন্যবাদ জানাইছো আমার বিলাসিপাড়ার মানে বিধায়ক শামসুল হুদাক অন্তত বস্তুটো বিধানসভাত উত্থাপন করে অন্তত সমগ্র দৃষ্টি আকর্ষণ করি করেছে আর আমি দৃঢ় বিশ্বাস আমার যে আমি অতি সালে এইটা একটা সরকারে কাৰ্যকৰী কৰিব কাৰণ আমাৰ ওচৰত আহিছোঁ যিহেতু পূৰ্বেও কিন্তু বিধানসভাৰ মজিয়াত বিলাচীপাৰা মহকুমাখনক জিলা ঘোষণা কৰাৰ বাবে দাবী উখাপন কৰা হৈছিল আৰু পুনৰবাৰ কৰা হৈছে কি জনাব চাওক এইবাৰ আমাৰ চামচুল হুদাই এচেম্বলিত কেশ্যন কৰাৰ কাৰণে আমি তেখেতক ধন্যবাদ জনাইছোঁ আৰু দ্বিতীয় যে আমাৰ বিলাচীপাৰা দিবা দামী আমি যোৱা তেৰ চনৰ পৰা দাবী কৰি আছোঁ দাবী কৰাৰ কাৰণে যিখিনি প্ৰয়োজনীয় সমল চবখিনি গোটেই গোটেই বস্তুখিনি আছে তৎসত্বেও আমাক বিলাসীপুৰা মহকুমাক জিলালৈ উন্নতকৰণ কৰা নাই আমি দুখ পাইছোঁ আমি আশা ৰাখিছোঁ পৰৱৰ্তী পৰ্যায়ত নিশ্চয় এই বিষয়ত চৰকাৰে চিন্তা কৰিব আৰু আমাৰ বিলাসীপুৰ জিলালৈ ৰূপান্তৰ কৰিব কেইদিনমান আগতে আমাৰ অভিভাৱক মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া আমাৰ ইয়াত আহিছিল মই বিজেপিৰ মানুহটো আমাৰ কাৰ্যালয়লৈ আহিছিল কাৰ্যালয়ত বিভিন্ন কথাৰ মাজত মই তেখেতক এটা সুধিছিলোঁ যে আমাৰ বিভিন্ন আমাৰ অসমৰ আজি প্ৰায় আঠ দহখনমান জিলা নতুনকৈ জিলালৈ ৰূপান্তৰিত কৰা হ'ল আমাৰ ভিলাজপুৰাৰ কথা কিয় বিবেচনা কৰা নহ'ল মোক ক'লে যে আপোনাৰ ডিমাণ্ড কৰিছিল নেকি আমি কৰিছিলোঁ গোটেইখিনি বস্তুকে ডিমাণ্ড কৰি দিয়া আছে তেওঁক ক'লে যে কাগজখন মোক দিব আৰু আগামী সময়ত মই চাই ল'ম কি কৰিব পৰা যায় ত' তেখেতৰ লগত আলোচনাত তেখেতে এটা গ্ৰীণ চিগনেল দিয়া যদি হৈছে তেওঁক খালী গোটেই বস্তুনো বিচাৰিছিল আৰু তেওঁ এই কথাটো নিৰ্দিষ্ট জেগাত ক'ব বুলি কৈছিল যিয়ে নহওক তো পুনৰবাৰ যিহেতু এই কথাটো উঠিছে আমাৰ এছ এম টিটো কথা হৈছে আমি চিন্তা চৰ্চা কৰিম আগন্তুক খুব কম দিনৰ ভিতৰত একমাহমানৰ ভিতৰতে আমি এখন আমাৰ যিটো ডিমাণ্ড কমিটি আছে ডিমাণ্ড কমিটিৰ এখন মিটিং মাতি পেলাই পুনৰ আমি নতুনকৈ আন্দোলন কৰাৰ এটা ব্যৱস্থা কৰিব লগা হ'ব আমি ভাবছোঁ দ্বিতীয়তে হৈছে কি আমাৰ এটা আমাৰ দয়াল দাই কৈছে গোটেইখিনি কথা যে আমাক যিখিনি ক্ৰাইটেৰিয়াৰ প্ৰয়োজন চব কিছু আছে তাৰপাছতো আমাৰ মিনিমাম জিলা হোৱাৰ কাৰণে দুটাকৈ সমষ্টিৰ প্ৰয়োজন আমাৰ তাত দুটা সমষ্টিও আছে সেইদিনা ৰঞ্জিত দাস ডাঙৰীয়াক কথা পাতি তেওঁক কৈছিল যে মোটামুটি দুটা সমষ্টি থাকিব লাগে এটা ইয়াৰ কাৰণে ডিষ্ট্ৰিক্টৰ কাৰণে মই ক'লোঁ মাজুলীটো এটা মাত্ৰ এটা মাত্ৰ এচেম্বলি চিট কিন্তু মাজুলীৰ কথাটো বেলেগ সেইটো চিফ মিনিষ্টাৰ ঠাইৰ কাৰণে স্পেচিয়েল কিছু হৈছে তো মিনিমাম দুটা থাকিব লাগে মই আমাৰ দুটাই আছে পূব সমস্যা পচপুৰ সমস্যা আছে গোটেই কোনো প্ৰব্লেম নাই ঠিক আছে বস্তুটো আমি চাই ল'ম হ'লে ভাল হ'ব আপোনাৰ পৰা দাবীটো আমি কৰি আহিছোঁ জিলা পোৱাৰ কাৰণে আমাৰ কথা হৈছে আমাৰ ইমান আৰ্হতা আছে তথাপি আমি ইমান দাবী বা কিয় কৰিব লাগে সচেতন চৰকাৰ হ'লে তেওঁ নিজেই দিব লাগে ডিষ্ট্ৰিক্টখন আমাৰ যিটো জনসংখ্যা আছে আৰু যিবোৰ লাগে সকলো আছে কিন্তু আমি দাবীও কৰি আহিছোঁ এইবেলিও যিজনে দাবী কৰিছে আমাৰ এম এল এজনে তেওঁ দাবী কৰিছে আমাক তেওঁক ধন্যবাদ দিছোঁ যে এই কথাটো শুকাইছে আমি আশা কৰোঁ চৰকাৰে বিবেচনা কৰিব বিবেচনা কৰি আমাৰ জিলাটো ঘোষণা কৰক আৰু হয় দল সংগঠনৰ বিষয়ববী আছে আপুনি কি জনাব চাওক বিলাচীপাৰা মহকুমা এখন জিলালৈ উন্নতিকৰণৰ কৰাৰ ক্ষেত্ৰত যিবোৰ অৰ্হতা দৰকাৰ গোটেইখিনি অৰ্হতা বিলাচীপাৰা মহকুমাৰ আছে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে বিভিন্ন সময়ত দাবী উখাপন কৰি আহিছোঁ যে বিলাসীপাৰা মহকুমাখন জিলালৈ উন্নতিকৰণ কৰিব লাগে আজি আমি বিলাসীপাৰা পশুমষ্টিৰ মাননীয় বিধায়ক চামছুলু দা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে বিধানসভাৰ মজিয়াত তেওঁ বিলাচীপাৰা মহকুমাখন জিলালৈ ৰূপান্তৰি কৰাৰ ক্ষেত্ৰত তেওঁ যি দাবী উত্থাপন কৰিছে ইয়াৰ চলাগৰ আমি চলাগ জনাইছোঁ আৰু আমি দাবী উত্থাপন কৰিছোঁ চৰকাৰক অতি শীঘ্ৰেই বিলাচীপৰা মহকুমাখন বিলাচীপাৰা জিলালৈ উন্নতিকৰণ কৰিব লাগে হয় যিহেতু দীৰ্ঘদিনৰ পৰাই বিলাচীপাৰা মহকুমাখন জিলা ঘোষণাৰ বাবে বিলাচীপাৰা ডিষ্ট্ৰিক্ট ডিমাণ্ড কমিটিয়ে আৰু দল সংগঠনে আন্দোলন কৰি আহিছিলে দাবী জনাই আহিছিলে পূব বিলাচীপাৰাৰ বিধায়কে পুনৰবাৰ বিধানসভাৰ মছিয়াত বিলাচীপাৰা মহকুমাখন জিলা ঘোষণাৰ বাবে দাবী উখাপন কৰাত এইসকল বিলাচীপাৰাৰ সচেতন জনতাই কিন্তু ধন্যবাদ জ্ঞাপন কৰিছে আৰু বিলাচীপাৰাখন বিলাচীপাৰা মহকুমাখন অতি সোনকালে বিলাচীপাৰা মহকুমাখন জিলালৈ উন্নতিকৰণ কৰ কৰিবৰ বাবে অনুৰোধ জনাইছে